যদি আপোনাৰ ঘৰত এটা পুখুৰী আছে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুতে ভাল ভিডিঅ', বহুতে এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'বলৈ গৈছে। কিয়নো আমাৰ অসম চৰকাৰে এখন আঁচনি ওলাইছে, যি আঁচনিটোৱে আপোনালোকে এপ্লাই কৰিলে মাছ পুহিবৰ কাৰণে আপোনালোকে 5,000 টকা লাভ কৰিব, আৰু এই পইচাটো কোনো আকৌ চৰকাৰক ঘূৰাই দিব নালাগে, ডাইৰেক্ট এইটো আপোনাৰে হৈ থাকিব। সেইবাবে এই আঁচনিটোত কেনেকৈ এপ্লাই কৰিব পাৰিব হবিয়াক এই ভিডিঅ'টোৰ মাধ্যমে আপোনালোকক ফুল প্ৰচেছ দেখাই দিম, এ টু জেড। সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ, আপোনালোক যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাকতে কাকতে লাইক প্ৰেছ কৰিব নাপাব। কিন্তু যেতিয়াই মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰোঁ, সকলোতকৈ আগত এই ভিডিঅ'টো লাভ কৰিব পাৰিব। এতিয়া আপোনালোকে এপ্লাই কৰিব হ'লে যিকোনো এখন ব্ৰাউজাৰ অ'পেন কৰি তাৰ ছাৰ্চ ছাৰ্চ কৰিব, NFDP বুলি লিখি ছাৰ্চ কৰিব। ছাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিছে NFDP বুলি, এই লিংকটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে এই আঁচনিটোৰ নাম হ'ল নেশ্যনেল ফিউচাৰ্ছ ডিজিটেল প্লেটফৰ্ম। এতিয়া আপোনালোকে এই পেজলৈ আহি পেলাই ভিডিঅ' ডিছক্ৰিপশ্যনতো লিংক দিয়া আছে, যোনটো সেই লিংকত ক্লিক কৰোঁ ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব। এইটো পেজত অহাৰ পিছত আপোনালোকে চাব পাৰিছে নিউ ইউজাৰ ৰেজিষ্টাৰ আছে যে এই নীলা অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে তলফালে আহিব, তলফালে তিনিটা অপশ্যন আহিব, আপোনালোকে ইণ্ডিভিজুৱেল অৰ্গেনাইজেশ্যন আৰু CSC জৰিয়তে কৰিব পাৰিব। কিন্তু আমাৰ ইণ্ডিভিজুৱেলটো আছে যে প্ৰথম অপশ্যনটো ইয়াত ক্লিক ইয়াৰ এই অপশ্যনটোতে কৰি দিব। এই অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত আহি যাব এটা পেজ, ইয়াত আপোনালোকে প্ৰথমে চাওক ইনফৰ্মেশ্যন ৰিকুৱায়াৰ্ড আধাৰ নাম্বাৰ এণ্ড আধাৰ লিংক মোবাইল নাম্বাৰ। ইয়াত যে আপোনালোকৰ ইণ্টাৰ মোবাইল নম্বৰ কৈছে, ইয়াত আপোনাৰ আধাৰ কাৰ্ডৰ লগত যে মোবাইল নম্বৰটো আছে সেই মোবাইল নম্বৰটো আপোনালোকে ইয়াত দি দিব। তাৰপিছত আপোনালোকে যে ইয়াত এটা চিকিউৰিটি কেপচা কোড চাব হৈছে, এই কেপচাটো আপোনালোকে ইণ্টাৰ কেপচা আছে, এই অপশ্যনটো বয় এণ্ড OTP অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপুনি চাব পাৰে OTP আহি গ'ল, OTPটো আপোনালোকে এই বক্সত বয় ভেলিডেট আছে যে অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নেক্সট ষ্টেপটো আহি যাব। তাৰপিছত আপোনাৰ ইয়াত এতিয়া আধাৰ কাৰ্ড নম্বৰটো দি দিব, ইয়াত আধাৰ কাৰ্ড নম্বৰ দিয়াৰ পিছত আপোনালোকে OTP অপশ্যনটো ছিলেক্ট কৰিব। OTP অপশ্যনটো ছিলেক্ট কৰি বক্সটো আছে যে এই বক্সত আপোনালোকে টিক লগাই দিব। টিক লগাই আপোনালোকে তলত ভেলিডেট আধাৰ আছে যে অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ এতিয়া আধাৰ কাৰ্ডৰ লিংক থকা মোবাইল নম্বৰত এটা OTP যাব, সেই OTPটো ইয়াত বহাই ভেলিডেট অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এইদৰে আহি যাব। এতিয়া আপোনাৰ চাৰিটা ষ্টেপত আপোনাৰ কমপ্লিট কৰি দিব এই ফৰ্মখন। প্ৰথমটো আপোনাৰ পাৰ্চনেল ডিটেইল থাকিব, পাৰ্চনেল ডিটেইল, তাৰপিছত আপোনাৰ পাৰ্মানেণ্ট ডিটেইল, তাৰপিছত ইয়ৰ পাৰ্চনেল ডিটেইল, তাৰপিছত বেংকখন। আপোনাৰ প্ৰথমটো আধাৰ কাৰ্ডৰ পৰা যিমান আছে লৈ ল'ব। ইয়াত আপোনাৰ ছ'চিয়েল কেটেগৰীটো ছিলেক্ট কৰি ল'ব, SC OBC জেনেৰেল ST যি হয় সেইটো কৰি ল'ব, তাৰ মেৰিটেৰী ষ্টেটাছটো এইটো ছিলেক্ট কৰি ল'ব যিটো হয়। তাৰপিছত আপোনাৰ কোৱালিফিকেশ্যনটো ইয়াৰ অপশ্যনত ক্লিক কৰি আপুনি কলৈকে পঢ়িছে বা যি হয় সেইটো দি দিব। যদি আপোনাৰ নাপায় তেন্তে আপোনাৰ ইয়াত আধাৰ বুলি অপশ্যনটো আছে, সেই আধাৰ বুলি অপশ্যনটো ছিলেক্ট কৰিব। যদি আপুনি একেবাৰে পৰা নাই তেন্তে নীল বুলি অপশ্যন আছে যে এইটো ছিলেক্ট কৰিব। তাৰপিছত আপোনাৰ আপোনাৰ হাত ভৰি বা কিবা জন্মৰ পৰা আপোনাৰ প্ৰব্লেম হয় তেন্তে আপোনালোকে ইয়াত ইয়েছ বুলি দিব। যদি একো প্ৰব্লেম নাই তেন্তে আপোনালোকে ন বুলি অপশ্যনটো ছিলেক্ট ৰাখিব আৰু তলৰ অপশ্যনটো ছিলেক্টে থাকিব। তাৰপিছত আপোনাৰ ছেভ এণ্ড নেক্সট আছে, জাষ্ট এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছটো যাব। প্ৰথম অপশ্যনটো চাব ফিল হৈ গ'ল, তেওঁ পাৰ্মানেণ্ট এড্ৰেছটো আপোনাৰ ইয়াত হাউচ নম্বৰটো দি দিব। হাউচ নম্বৰটো দিয়াৰ পৰা ইষ্ট্ৰি আপোনাৰ যে ৰাষ্ট্ৰীয় ঘাইপথটো আছে সেইটো কিমান নম্বৰ ঘাইপথ সেইটো আপোনালোকে ইয়াত দি দিব। তাৰপিছত আপোনাৰ বাকী নিজে ফিল লৈ ল'ব। তাৰপিছত আপোনাৰ তলফালে আহিব, তলফালে আহি যদি আপোনাৰ ওপৰৰ ডিটেইলসমূহ যদি ছেম থাকে তেন্তে আপোনালোকে তলৰ এই ডিটেইলসমূহ ফিল কৰিব নালাগে। ইয়াত যে বক্সটো আছে জাষ্ট আপোনালোকে এই বক্সটোত টিক লগাই দিব। টিক লগাই দিলে ওপৰৰ পৰা আপোনাৰ তলত ফিল কৰি লৈ ল'ব নিজে। তাৰপিছত আপোনালোকে ইয়াত যে আছে ছেভেন নেক্সট, জাষ্ট ছেভেন নেক্সট অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ নেক্সট ষ্টেপটো আহি যাব ইয়াৰ প্ৰফেচনেল ডিটেইল। এতিয়া আপোনাৰ প্ৰথমে আপোনাৰ ইয়াত অকুপেশ্যন, আপুনি কি কাম কৰে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰি আপুনি যি কাম কৰে সেইটো ছিলেক্ট কৰিব। যদি আপুনি যি কামটো কৰে সেইটো নাপায় তেন্তে আপোনালোকে ইয়াত আধাৰ বুলি অপশ্যনটো আছে যে জাষ্ট এই আধাৰ বুলি অপশ্যনটো আপোনালোকে ছিলেক্ট কৰিব। তাৰপিছত আপোনাৰ ইয়াত টাইপ অফ এক্টিভিটিজ, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ নট এপ্লিকেবল আছে যে এই অপশ্যনটোত আপোনালোকে ছিলেক্ট কৰিব। এই দুটা অপশ্যন ছিলেক্ট কৰিব নালাগে, ডাইৰেক্ট আপোনাৰ ছেভেন নেক্সট অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এতিয়া আপোনাৰ বেংক ডিটেইলসমূহ আপোনালোকে ফিল কৰিব লাগিব। প্ৰথমে আপোনালোকে যোন মানুহজনৰ এপ্লাই কৰি আছে সেই মানুহজনৰ বেংকৰ পাছবুকত যেনেকুৱা নাম আছে ঠিক একেদৰে ইয়াত নামটো দি দিব। তাৰপিছত বেংক নেমটো ইয়াত ক্লিক কৰিব, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ বেংকৰ নামটো পাই যাব, সেই বেংকৰ নামটো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰিব। তাৰপিছত ইয়াত IFSC কোডটো দিব, IFSC কোডটো বহাই আপোনালোকে যে ইয়াত আছে ভেৰিফাই, এই ভেৰিফাই অপশ্যনটোত ক্লিক কৰিব, এইদৰে আপোনাৰ ভেৰিফাই হৈ যাব। তাৰপিছত ইয়াত বেংক একাউণ্ট নাম্বাৰটো আছে যে ইয়াত বহাই দিব, বহাই পুৰা পুনৰ কনফাৰ্ম কৰিব লাগে। তলতো আপোনালোকে ইয়াত আপোনাৰ একাউণ্ট নম্বৰটো দি দিব, একাউণ্ট নম্বৰটো দি ভেৰিফাই অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ একাউণ্ট নম্বৰটো আপোনালোকে ভেৰিফাই কৰি ল'ব। এইদৰে যদি এইদৰে আপোনাৰ আহি যায় ইয়াৰ একাউণ্ট ডিটেইল হেভ এ নট ভেৰিফাই যদি তেন্তে আপোনালোকে একো চিন্তা কৰিব নাই, জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ এইদৰে এটা আইডি আহিব, এই আইডিটো আপোনালোকে স্ক্ৰীনশ্বট ভালদৰে ৰাখি দিব। তেন্তে আপোনাৰ এই আইডিটো এতিয়া চাৰ্টিফিকেটটো কেনেকৈ এটা চাৰ্টিফিকেট দিব, মানে চাৰ্টিফিকেটটো ডাউনলোড কৰিব লাগে। ডাউনলোড কৰিবলৈ আপোনালোকে তলফালে আহিব, তলফালে ইয়াত যে আছে ডাউনলোড চাৰ্টিফিকেট, জাষ্ট ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চবৰে চাৰ্টিফিকেটখন আহি গ'ল।
এই সাইটটোতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আপোনাৰ সম্পূৰ্ণ ডিটেইল থাকিব আৰু যেতিয়া আপোনাৰ টকাটো বেংক একাউণ্টলৈ সোমাব তেতিয়া আপোনাৰ এই চাৰ্টিফিকেটটো প্ৰয়োজন হ'ব। সেইবাবে চাৰ্টিফিকেটটো আপোনালোকে ভালদৰে ডাউনলোড কৰি ৰাখি দিব। আশা কৰিছোঁ আপোনালোকে বুজিলৈ পাইছে আৰু এইদৰে কৰিলে আপোনালোকে সেই 5,000 টকাটো লাভ কৰিব পাৰিব মাছ পুহিবৰ কাৰণে আপোনাৰ ঘৰতে।